নমস্কার আজি আহিছো আমি এটা চানমাৰী গ্ৰন্থ মেলা সো আপোনালোকক অলপ দেখাম বলক আমি ভিতৰত আজি চাওঁ আজি লাষ্ট আছে আহক আমি এতিয়া কিনিলো লাইফ অফ এ ড্ৰাইভাৰ লাইফ অফ এ ড্ৰাইভাৰটো কিনিলো ন এতিয়া আমি গৈ থাকোঁ এতিয়া কিনিলো আমি এতিয়া অলপ চাম চাই আমি যাম আৰু চাই ভাল লাগিলে আৰু ভাল কিতাপ এখন কিনিলোঁ আপোনাৰ